এটি 13 বছৰীয়া কিশোৰ। আন কিশোৰতকৈ কিছু পৃথক এই কিশোৰটি। হঠাৎ জীৱনলৈ অমানিশা নামি আহিল দেৱৰাম বড়ো নামৰ এই কিশোৰটিৰ। মৰিবিলৰ পাৰৰ এটি সৰু জুপুৰি। এইটো জুপুৰিতেই 9 বছৰ ধৰি বাস কৰি আহিছে সঞ্জীৱ বড়োৰ 5জনীয়া পৰিয়ালটোৱে। এই সঞ্জীৱ বড়োৰে জ্যেষ্ঠ পুত্ৰ দেৱৰাম বড়ো। আন 10জন কিশোৰতকৈ স্বাস্থ্যৰ গঠন কিছু সুকীয়া এইজন কিশোৰৰ। অস্বাভাৱিক মূৰৰ আকাৰ, অকামিলা দুভৰি, বাক শক্তি আৰু দৃষ্টিশক্তিও অতি দুৰ্বল দেৱৰামৰ। চুচৰি বগোৱা বাই চোতালত খেলি থাকে এইজন দুৰ্ভগীয়া কিশোৰে। খালা আজি কিহে খালা? মাছে। মাছে? মায়ে কত গল? বেচিব গল। জন্মতে সম্পূৰ্ণ সুস্থ আছিল দেৱৰাম। একলা দুকলাকৈ বাঢ়ি অহাৰ সময়তেই দেৱৰাম আক্ৰান্ত হয় নিমুনিয়াত। দৰিদ্ৰ পিতৃ মাতৃয়ে মৰিগাঁও চৰকাৰী চিকিৎসালয়ত দেৱৰামক চিকিৎসা কৰোৱাই যদিও গুৱাহাটীলৈ নিবলৈ পৰামৰ্শ দিয়ে চিকিৎসকে। কিন্তু দৰিদ্ৰতাই কুঙা কৰা পৰিয়ালটো অপাৰগ আছিল দেৱৰামক গুৱাহাটীত চিকিৎসা কৰোৱাত। গুৱাহাটীৰ পৰিৱৰ্তে মৰিগাঁওতেই দেৱৰামক চিকিৎসা প্ৰদান কৰা হয় যদিও কিছুদিন পিছত অস্বাভাৱিকভাৱে দেৱৰামৰ মূৰৰ আকৃতি বাঢ়ি যায়। ইয়াৰ লগতে বিকল হৈ পৰে দুভৰিও। উন্নত চিকিৎসাৰ অভাৱতেই এতিয়া এক দুৰ্বিষহ জীৱন কটাবলগীয়া হৈছে দেৱৰামৰ লগতে পৰিয়ালটোৱে। চৰকাৰে দিব্যাংগৰ বাবে বিভিন্ন আঁচনি ৰূপায়ণ কৰিছে যদিও বৰ্তমানলৈ কোনো সাহায্য লাভ কৰা নাই দেৱৰামে। মৰিগাঁৱৰ পৰা ৰাতুল ডেকাৰ ৰিপৰ্ট, ইটিভি ভাৰত, অসম।